অ' মৰমৰ মেকুৰীজনী, তোমাৰ একো নাই, তথাপিও ধনী। অকলেই প্ৰশিক্ষণ লৈছা খেলি খেলি, এন্দুৰ নেগুনি পোক পৰুৱা খাবা ধৰি ধৰি। তোমাৰ পিছে দৌৰে সৰু ল'ৰা ছোৱালী, তুমি যে এতিয়াও সৰু পোৱালি। অকলে থাকিলে তুমি হবানে মোৰ লগৰী, তোমাক আনি দিম বহুতো মাছ ধৰি। আমাৰ মেকুৰীজনীয়ে আমাক একাগ্ৰতা শিকায়, মৰম দিয়ে, পিছে পিছে ঘূৰে, পৰিষ্কাৰ হৈ থাকে, সদায় খেলে, মনত শান্তি দিয়ে। অ' মেকুৰীজনী, তুমি সদায় আমাৰ কাষত থাকিবা, তোমাক লৈ খেলিম।